নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ সুনিতা আখললৈ। আজি মই কোনো ধৰণৰ ৰেচিপি ভিডিঅ' লৈ অহা নাই। আজি মই আনিছোঁ এটা খেলৰ ভিডিঅ'। ইয়াৰ বাবে মই ব্যৱহাৰ কৰিছোঁ কেঁচা পাচলি। চাওঁ আহকচোন কেঁচা পাচলিসমূহ আমি ক'ত ব্যৱহাৰ কৰিলোঁ। খেলটো মোৰ ভাগিন আৰু ভণ্টি এজনীয়ে খেলিছে। খেলটো এনেধৰণৰ, হেডফোনত লাউড মিউজিক লাগি থাকিব আৰু আনজনীয়ে যিকোনো এটা কথা ক'ব আৰু যোনে মিউজিক শুনি থাকিব সি মানে গেছ কৰিব লাগিব কথাটো। ইয়াৰ বাবে মই পাচলিসমূহ সৰু সৰুকৈ কাটি লৈছোঁ। ভণ্টিয়ে পাচলি খাই বহুত বেয়া পায়, মুখখন কেনেকুৱা কৰিলে চাব আপোনালোকে। ভিডিঅ'টো সকলোৱে সম্পূৰ্ণকৈ চাব, বহুত জমনি হৈছিল। নমস্কাৰ, মই গুৰিয়া। নমস্কাৰ, মই প্ৰতিমা। আজি আমি খেল এটা খেলিবলৈ লৈছোঁ, আহক খেলটো আৰম্ভ কৰোঁ। এতিয়া যোনে খেলটোত মানে হাৰিব ইয়াৰ পানিছমেণ্ট কেঁচা চব্জি খাব। তাৰপৰা ইয়াত জিকা আছে, ৰঙালাও আছে, পটল আছে, বিলাহী আছে, তাৰপিছত টেঙা আছে, দাংবডি আছে, ভেন্দি আছে। এতিয়া মই সুধিম, এতিয়া গানটো লগাই দিম। তামোল খালা? কি কথা, তামোল খালা? তামোল খাবা? চব্জি এতিয়া তুমি মই ৰঙালাও খোৱা। এতিয়া মই শুনিম গান। পদুমি পানীত পৰিল, তুমি মাটিত পৰিলা। মই মাটিত পৰিলো। ভণ্টি মাটিত পৰিল। মই যা পুখুৰীত পানী পৰিল। আৰু এতিয়া পানিছমেণ্ট কোনটো দিম? ভেন্দি। মই মিঠা খাই ভাল পাওঁ। মই মিঠা খাই ভাল পাওঁ। মই এতিয়া তোমাক খোৱাম জিকা। খোৱা এয়া জিকা। এতিয়া আকৌ তুমি, মই গান শুনিম।
এই কবোৱা কম বৰষুণ দিছে ময়ো জিকিলো আকৌ কোৱা মই জিকিম বৈ যাম বুলি যে এতিয়া তোমাক দিম মই বৰষুণ দিছে পটল এতিয়া মই সুধিম এতিয়া পোৱা ডাঙৰকে কাম লাগি আছে পইতা ভাতৰ পানী পইতা ভাতৰ পানী এতিয়া পানিছমেণ্ট খাব লাগিব টেঙা এতিয়া মই গান শুনিব লাগিব এই টিকা ফটা ৰোড কিতাপ পঢ়ালো নহয় কিতাপ বনালো নহয় আমলখি খালো কিতাপ বহুত টান নহয় কিতাপ বনালো কিতাপ পঢ়ালো এতিয়া তোমাৰ পাৰিছনে বিলাহী গাহৰি মাংস আলহী পালেহি চাব বাবা আৰোহী মা আগলি পাতত ৰবা মই বা কৈ দিম গাহৰি মাংস এইবাৰ পানিছমেণ্ট খাব লাগিব ডাংবডি বিলাহী খাইছো এতিয়া মই মোৰ বাৰু হাতী শুম আজি শুম নহয় আজি কোন নহয় আজৰি হলো নহয় আজি হল নহয়
আকৌ এবাৰ কোৱা। আজি আজি হুল ধুনীয়া তুমি। বহাগ বিহু, বহাগ বিহু মায়ে মাতিছে, মামা আহিছে, মামা আহিলে, মা নাহিলে, মামা আহিছে, মা নাহিলে, হব দিয়া মই কৈছো, মায়ে মাতিছে, এতিয়া লাষ্ট পানিছমেণ্ট খালে, এতিয়া খাব লাগিব, লাষ্ট যি মন যায় খোৱা। টেঙাখন ইয়াতে শেষ হ'ল আৰু মই খেলখনত জিকিলো, এই হাৰিলে যিহেতু মই মেকআপ কৰিম। ভিডিঅ'টো চাই আপোনালোকে কমেণ্ট কৰি জনাব কেনেকুৱা পালে, লগতে মোৰ চেনেলটোত যদি আপুনি তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। মেকআপ কৰি চাওঁ যদি কি অৱস্থা হ'লেও মুখ ফুলাই আছে।